হিৰুত দত্তৰ কথাৰে হেনৰি ফুকনৰ আবৃত্তিৰে নীলাঞ্জনা এটি স্বপ্ন। নীলাঞ্জনা, তুমি আহিছানা নীলাঞ্জনা? সেই যে পশ্চিমৰ অস্তবেলিটো, সেই অস্তবেলিটোৰ মাজে মাজে সেন্দুৰী কিৰণবোৰৰ আচলৰ আঁৰত লুকা ভাকু খেলি তুমি আকৌ আহিছা ন নীলাঞ্জনা? নীলাঞ্জনা, তোমাৰ বাৰু মনত আছেনে সেই অস্তবেলিটোৰ কথা? আমি যে কত কিমান উমলিছিলোঁ সেই অস্তবেলিটোৰ আৰে আৰে লুকাই লুকাই, সোণবৰণীয়া সন্ধিয়াটোৰ পাছে পাছে স্মৃতিৰ সুবাস বিচাৰি। সেই অস্তবেলিটোক এবাৰ চোৱাৰ হেঁপাহত আমি যে এখোজ দুখোজকৈ গৈ কিমান দূৰ গুচি গৈছিলোঁ। নীলাঞ্জনা, তুমি জানানে সেইদিনা সেই অস্তবেলিটিও বৰকৈ হাঁহিছিল নীলাঞ্জনা। বৰকৈ হাঁহিছিল। নীলাঞ্জনাৰ স্বপ্ন ভৰা দুচকুৱে যেন তাক একেবাৰে বলিয়া কৰি পেলাইছিল। নীলাঞ্জনা, তুমি আহিছা ন? সেই অস্তবেলিটোৰ আৰে আৰে লুকাই লুকাই তুমি আকৌ উভতি আহিছা ন নীলাঞ্জনা?